Hi everyone, Alpana's kitchen oloi apnalok sokoluke swagatam janaisu. Aji Astami Puja ekhinte moi Astami Pujar bahut bahut shubhokamona janaisu sokoluke. Aru etia ratipua 10ta bajise ami ethale jabole ulaisu. Amar usorde eta Durga mandir ase, bahut puroni Durga mandir. Tate bahut bosor pura puja hoi ahise. Ami proti bosore jao, hei karone ei bosor ulaisu. Take bhabisu ratipua oloman jao, goi puspanjali diye ahu, dhupsaki jolai ahu. আৰু আপোনালোককো দেখুৱাম মন্দিৰটোৰ অকমান দেখুৱাম আৰু চাই থাকিব ব্লগটো তেতিয়া হলে দিনটো কি কি কৰোঁ মই দেখুৱাই যাম আপোনালোকক আৰু ৰূপী দুৰ্গা পূজা ঠিক আছে লগ পাই আছো এইটো মন্দিৰলৈ উঠি অহা ৰাস্তাটো আমি এফালদি উঠি আহিছিলোঁ অকণমান পাহাৰীয়া জেগাটো পাহাৰৰ ওপৰত আছে মন্দিৰটো এনেদৰে সকলো ফালে ৰভা দি তেওঁলোকে বেৰি থৈছে ইয়া মই দেখুৱাইছো এনেদৰে মানুহ বহিব পৰা ব্যৱস্থাও আছে ইয়াতে ধূপচাকি কিন্তু বাহিৰতে লগোৱা হয় বাহিৰতে লগোৱাৰ ব্যৱস্থা কৰা আছে ইয়া মই আহিয়ে ধূপচাকি লগাই ললোঁ ইয়া মা দুৰ্গাৰ প্ৰতিমাখন দেখুৱাইছো আপোনালোকক তেওঁলোকে সুন্দৰকৈ সজাইছে ভাল লাগিলে আজি অষ্টমী পূজা বুলি আমি একেলগে আহিছো এখেত আমাৰ ওচৰতে থাকে আমি নমস্কাৰে হাৰদীয় পূজাৰ মানে শুভকামনা জানাইছো মহা অষ্টমীৰ ধন্যবাদ মোৰ ফালৰ পৰাও থাকিল আপোনালোকলে আমি তাকে একেলগে আহিলো এই মন্দিৰটো বহুত পুৰণা মই বেছিকৈ তুলিব নোৱাৰিলোঁ যিখিনি পাৰিলোঁ দেখুৱাইছোঁ আৰু আপোনালোকক জুলাই আগষ্টত পূজা চোৱাৰ হৈছে তাকে ইমান গৰম পৰিছে মানে ৰ'দত মানে ঘামি ঘামি অৱস্থা নাইকিয়া হৈ গৈছে তথাপি আৰু যিখিনি পাৰোঁ আপোনালোকৰ কাৰণে মই তুলি নিছোঁ আৰু ঠিক আছে লগ পাম বাৰু এয়া মই প্ৰতিমাখনি অলপ ওচৰৰ পৰা দেখুৱাইছোঁ আপোনালোকক আমি ইয়াতে মা দুৰ্গাৰ চৰণত সেৱা কৰিবলৈ আহিছোঁ এনেদৰে শাৰী পাতি তেওঁলোকে সুবিধাটো দিয়ে সেৱা কৰাৰ সুবিধা দিয়ে আৰু এয়া ইয়াতে বলি বিধানৰ ব্যৱস্থা আছে ছাগলী হাঁহ পাৰ এনেদৰে ইয়াতে বলি দিয়া হয় পিছে তুলিবলৈ দিয়া নহয় মোৰ সেইকাৰণে ভিডিঅ' কৰা নহ'লে কাৰণ ভিডিঅ' কৰিবলৈ তেওঁলোকে মানা কৰিছিলে আমি অলপ দেৰি থাকি এনেদৰে ইয়াৰ পৰা আহিলোঁ এয়া মই অকণমান ফটো কেইখনমান তুলিছিলোঁ অহাৰ আগতে তাকে শ্বেয়াৰ কৰিলোঁ আপোনালোকৰ লগত কেনে হৈছে জনাবচোন কমেণ্টত এতিয়া আমি আমাৰ ঘৰৰ ওচৰতে থকা বিপণন ক্ষেত্ৰত পতা দুৰ্গা পূজা ভাগলৈ আহিছোঁ ইয়াত তেখেতে পুৰণি বন্ধুকো লগ পালে ভাল লাগিলে ইয়ালৈ আহি আৰু ইয়াৰ প্ৰতিমাখনি দুৰ্গা পূজাৰ সৰলকৈ বনাইছে তেওঁলোকে ভাল লাগিলে ইয়ালৈ আহি আৰু যোৱাৰ আগতে ফটো কেইখনমান উঠিলোঁ এতিয়া বিপণন ক্ষেত্ৰতে চাহকাপ খাওঁ বুলি সোমাইছোঁ ইয়াতে এনেদৰে ধুনীয়াকৈ বহি চাহ খোৱাৰ ব্যৱস্থা আছে ইয়াতে বোকাখাটৰ ষ্টাইলৰ পুৰি আৰু আলু তৰকাৰীও পোৱা যায় আমি তাকে খাওঁ বুলি সোমালোঁ ৰাতিপুৱাই চাহ একাপ খাই অহা আৰু একো খোৱা নাই এয়া আমাৰ আহি গ'ল পুৰি তৰকাৰী চাহ খাইছোঁ বহুত ধুনীয়া চাহ একাপ আপোনালোকো আহিব খাব পাৰে অথনি ফুৰি চাকি আহি পাওঁতে দেৰিয়ে হ'ল ডেৰটামানে বাজিলে আৰু ইমান ৰ'দ দিছিলে আজি বহুত গৰমো আছিলে আহি আকৌ ভাত পানী বনালোঁ ভাত পানী বনাই অকণমান শুই দিলোঁ মূৰটো খুব বিষাই আছিলে এতিয়া অকণমান ভাল পাইছোঁ আৰু আৰু ওলাই নগ'লে ল'ৰাইও অকণ ভাল নাপায় সেইকাৰণে ওলাই যাব লগা হৈছে এতিয়া অকণমান ওলাই যাওঁ পিছবেলা এতিয়া 7:30 বাজি গ'ল অকণমান তাকে ওলাই যাওঁ ক'ত যাওঁ দেখুৱাম আপোনালোকক ঠিক আছে ব'লক গৈ থাকোঁ এয়া আমি ওলাই আহিলোঁ কিন্তু ৰাস্তাটো দেখিছেনে ক'তো বিশেষ একো ডেকৰেশ্যন নাই দুৰ্গা পূজা বুলিও গুৱাহাটীখন নিজম পৰি আছে বৰ বেছি এটা উৎসাহ উদ্দীপনা নাই কিন্তু তথাপিও পূজা বুলি ওলাই নাহিলে ভাল নালাগে সেইকাৰণে কোন ওলাই আহিলোঁ এতিয়া আমি জুৰ ৰোডৰ ফালে এখন আছে পূজা সেইখনো পুৰণি পূজা আমি তালৈকে গৈ আছোঁ প্ৰতি বছৰে আমি আহোঁ যদি আমি গুৱাহাটীত থাকোঁ এয়া দেখুৱাইছোঁ এইখন পূজালৈকে আমি আহিছোঁ ইয়াতে অকণমান নামি আপোনালোকক দেখুৱাম মই ভিতৰখন এয়া পূজা ভাগৰ ভিতৰভাগ এনেদৰে চকী পাৰি মানুহ বহিব পৰা ব্যৱস্থা কৰি থোৱা আছে
সহজ সরলকে সিম্পলকে পাতিছে তেওঁলোকে ভালেই লাগিলে ইয়া দুর্গা পূজার প্রতিমাখন এনেদরে চকিত বহিব পৰা ব্যৱস্থা আছে ইয়া ধুনিয়াকে সজাইছে তেওঁলোকে অকণমান ডেকোরেশন কৰিছে ভাল লাগিলে চাই লাইটৰ ব্যৱস্থা কৰিছে এনেদরে রং বিৰঙৰ লাইট দি অকণমান সজাইছে ভাল লাগিলে মই বাহিৰৰ পৰা অকণমান তুলিলোঁ আৰু ইয়া পূজার প্রতিমাখনি দেখুৱাইছো আপোনালোকক ইয়াতে পূজা চাই অকণমান এনেদরে ফটো উঠিলোঁ সিন এটা ৰাখি থলো কেনে লাগিছে কব আপোনালোকে এই ভাগ লতাশিলৰ পূজা ভাগ আমাৰ অহা দেৰিয়ে হ'ল নটাই বাজিলে সেইকাৰণে গেটখন বন্ধ কৰি দিলে সেইকাৰণে বাহিৰৰ পৰা এনেদৰে অকণমান চালোঁ আৰু আপোনালোককো দেখুৱাইছোঁ বিশেষ চাব নোৱাৰিলোঁ ফটো কেইখনমান যাওঁতে উঠি গ'লোঁ তাকে দেখুৱাইছোঁ আপোনালোকক আশা কৰিছোঁ আপোনালোকে ভাল পাইছে ব্লগটো ভাল পালে লাইক শ্বেয়াৰ আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব লগতে বেল আইকনটো টিপি অল কৰি ল'ব তেতিয়া মোৰ আহিবলগীয়া ভিডিঅ'বিলাকৰ নটিফিকেশ্যন আপোনালোকে আগতেই পাব আজিলৈ আহিছোঁ ধন্যবাদ।